จาสาตุมสาบันแม่ดิลตุมเมรีดรกันโอราหูตโอโอราหูตแม่ปยาสาตุมสาบันबहुत दिनों में और इमान दुनिया गाने था हमसे बाकी किन्हीं वेरिएशन आँखों को जब बंद करूँ मैं सपने तुम्हारे आए प्यार बिना ये जीवन फीका सपने यही समझाए मन से मन की दोरी का तुम ही तो बंधन এইবিলাক আছে গান এনেকুৱা মজা লাগে নহয় কেনেকুৱা ধুনীয়া ধুনীয়া অৰ্থ আছে নহয় গানবিলাকত খুব ভাল লাগে তো হেলাখন কথা বাদ দে যোৱাকালি যে আমাৰ যোনখন হস্পিটেল আছে নতুনকৈ বনাইছে নহয় ৰং চং দি মেলি ঐ এম এল এ আহিছিল নহয় হস্পিটেলখন উদ্বোধন কৰিব এনে জমছে নহয় আবে তামাম জমি গৈছে মজা লাগি গৈছিল বে হস্পিটেলখন কিন্তু সঁচাকৈ বৰ ধুনীয়া বনাইছে দেই একদম বিৰাট চফা চিকুণ একদম ইমান ধুনীয়াকৈ বনাইছে নহয় খুব ভাল লাগিছে দেই বন্ধু আমাৰ যে বিধায়ক যোনজন এম এল এ সেইজন কিন্তু মাৰ মাৰ মানুহ দেই খাদ্যটো ভাল আছিল আৰু হাৱাটো তেখেতৰ ফালে বলি আছিল সেইটো কাৰণেহে এম এল এ হ'ল নহ'লে এম এল এ হোৱা মানুহেই নহয় তেখেতে হস্পিটেলখন উদ্বোধনে কৰিব আহিছিল আৰু বেলেগ কি কাম কৰিলেনো আবে সাংঘাটিক কাম কৰি যাবি তই যদি এইটো কথা শুন নহয় তোৰ চকু কপালত উঠিব হয় নেকি কি কাম কৰিছে কোনা মানে হেনাখন হস্পিটেল উদ্বোধন কৰবা গৈছিল আমিও লগত গৈছো জয় জয় মই মই বুলি চিঞৰি চিঞৰি গৈছো আৰু তাৰপিছত যি কাণ্ড হ'লে নহয় অ আকৌ কি কাণ্ড কৰিলে ময়ো শুনো কেলে তই শুনি যা এম এল এ ছাৰ যেতিয়ালৈকে সূৰ্য আৰু চন্দ্ৰ থাকিব এম এল এ তোমাৰ নাম থাকিব আপুনি যে আপোনাৰ বহুমূলীয় সময়টো দি পিনে আমাৰ ইয়ালৈ আহিলে আমাৰ হস্পিটেলখন যে উদ্বোধন কৰিবলৈ কাৰণে আহিলে তাৰ বাবে বহুত বহুত ধন্যবাদ আহক ছাৰ আপোনাক গোটেই হস্পিটেলখন মই ভালকৈ দেখাই দিওঁ চাবলৈ একো নাই মই চালোৱেই হস্পিটেলখন বিৰাট ধুনীয়াকৈ বনাইছা তাৰমানে ইমান ধুনীয়াকৈ চিজিলকৈ বনাইছা নহয় চাফ চিকুণ খুব ভাল লাগিছে মোৰ তুমি কিন্তু তোমাৰ যোনটো শিক্ষাটো আছে নহয় বহুত ভাল জেগাত খটাইছা দেই ইমান ধুনীয়াকৈ ডিজাইন কৰিছা ইমান ধুনীয়াকৈ হস্পিটেলখন বনাই মেলি উলিয়াই দিছা নহয় মোৰ খুব ভাল লাগিছে ছাৰ হস্পিটেলখন মই ডিজাইন কৰা নাই নহয় মই ডক্টৰহে হয় মই ইঞ্জিনিয়াৰ নহয় তো হয় নেকি মই আকৌ তোমাক ইঞ্জিনিয়াৰ বুলিয়ে ভাবিছিলোঁ তাৰমানে তুমি যে মূৰত সেই লাইটটো লগাই থৈ দিছা আৰু ডিঙিত যে সেই জোখা পিতা এডাল লগাই থৈ দিছা নহয় সেইটো দেখি পিনে মই মানে অনুমানটো কৰি ল'লোঁ ইজনে চিপ্ৰা এইবিলাকে হ'ল আমাৰ নেতা ডিঙিত ওলমি থকা এই ষ্টেথোস্কোপডাল কাপোৰ জোখা ফিতা বনাই দিলে বাপেকে হয় ছাৰ আপুনি একদম ঠিক কথা কৈছে কিমান বা পঢ়া শুনা কৰিছে এইবিলাক কথা সুধি নাথাকিবি এনেকুৱা এনেকুৱা কলেজ আৰু ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী লৈ থৈ দিছে নহয় যোনবিলাকৰ নাম আমি শুনাই পোৱা এই বস্তুটো কি হয় মই ধৰিব নোৱাৰিলোঁ ছাৰ এইটো খোৱা পানী মেচিন হয় তাৰমানে আমি বজাৰৰ পৰা আপোনাৰ 20 লিটাৰ যোনবিলাক আপোনাৰ পানী হেৰিবিলাক বটলবিলাক থাকে যে সেই বটলবিলাক লৈ আনো তাৰমানে একদম খোৱা পানী বটলবিলাক লৈ আনো আনি পিনে উল্টাকৈ এই মেচিনটোৰ ভিতৰত সোমোৱাই দিওঁ সোমোৱাই দিয়াৰ লগে লগে আমি এইফালে যোনটো চুইচটো আছে নহয় চুইচটো টেপি দিয়াৰ লগে লগে আপোনাৰ ৰঙা যোনটো চুইচটো আছে নহয় সেইটো আপোনাক খুলি দিয়াৰ লগে লগে তাৰপৰা গৰম পানী ওলায় আৰু নীলা যোনটো আছে নহয় চুইচ সেইটো আপোনাক খুলি দিয়াৰ লগে লগে তাৰপৰা ঠাণ্ডা পানী ওলায় বেছ আধুনিক কৰি দিছা দেই এইখন যোনখন হস্পিটেলখন আছে নহয় বহুত বেলেগ ধৰণৰ আধুনিক কৰি দিছা মোৰ খুব ভাল লাগিছে দেই চাই পিনে হয় আপুনি একদম ঠিক কথা কৈছে আচলতে হস্পিটেলবিলাক একদম চাফ চিকুণ হৈ থাকিব লাগে তাৰমানে একদম চফা চিকুণ যদি হৈ থাকে নহয় তেতিয়া মানুহ আহি ভাল পায় মানে কি এইবিলাক কি কাম কৰিছা ছাৰ ক'ত কি কাম কৰিলোঁ একো ধৰিব পৰা নাই আপুনি কি কথা কৈছে বা ঔৱা ওপৰত কি লেখা আছে কোৱাচোন এইটো অপাৰেশ্যন থিয়েটাৰ হয় ছাৰ ডক্টৰ হৈ পিনে তোমালোকে এইবিলাক কাম কৰি ফুৰিছা থিয়েটাৰ খুলি পিনে থৈ দিছা হা নাই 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 এইবিলাক একদম উচিত হোৱা নাই মই এইবিলাক বস্তু একদম ভাল পোৱা নাই তোমালোকে যদি ইমানেই চিনেমা চাব মন আছে তেতিয়াহ'লে বেলেগ থিয়েটাৰত গৈ পিনে তোমালোকে চিনেমা চাব পৰা হস্পিটেলৰ ভিতৰত কি কাৰণে থিয়েটাৰ বনাইছা এইফালে কি কাৰণে মুখ কৰি আছা এইফালে চোৱা
তোমালোকে এতিয়া কি কাম কৰিব লাগে সেই কামখিনি মই শিকাব লাগিব হা মোৰ বেলেগ কাম নাই মই এমএলএ হৈ পিনে এইবিলাক কামেই কৰি ফুৰিম নেকি কোৱাচোন তোমালোকৰ কি কাম তোমালোকৰ কাম হ'ল দেশ সেৱা সমাজ সেৱা সকলোতকৈ ডাঙৰ কাম হৈছে ৰোগীৰ সেৱা চিনেমা যদি চাই থাকিম বুলি ভাবিছা থিয়েটাৰ যদি কৰি থাকিম বুলি ভাবিছা তেতিয়াহ'লে তোমালোকে ৰোগীৰ সেৱাটো কেতিয়া কৰিবা নিজৰ সুবিধাৰ কাৰণে চিনেমা হল বনাই লৈছে থিয়েটাৰ বনাই লৈছে যেতিয়া মন যাব তেতিয়া চিনেমা চাব যেতিয়া মন যাব তেতিয়া একদম উঠি পিনে অভিনয় কৰিব এক্টিং কৰিব একদম পুৰা মোবাইল থিয়েটাৰ নিচিনা একদম পুৰা হেৰি কৰিব সেইবিলাক নহ'ব দেই মোৰ কাৰ্যকালত এই কামবিলাক একদম নহ'ব মই কেতিয়াও সেইটো ছাপৰ্ট নকৰোঁ তোমাৰ নামটো কোৱা তোমাৰ ওপৰত কোন অফিচাৰ আছে মই চাম চাই পিনে তোমাক ইমিডিয়েটলি ছাছপেণ্ড কৰিম ছাৰ আপুনি কথাটো বুজি পোৱা নাই এইটো সেনেকুৱা থিয়েটাৰ নহয় এইটো বেলেগ ধৰণৰ থিয়েটাৰ হয় সেইবিলাক বস্তু তোমালোকে বুজাব নালাগে বুজিছা নাই চবৰ কথা যদি মই শুনিলোহেঁতেন তেতিয়া আজি মই এমএলএ নহ'লোহেঁতেন গম পাইছা মই কাৰো কথা নুশুনো মই নিজৰ মতে চলোঁ সেইটো কাৰণে মই দেশখন চলাব পাৰিছোঁ কিন্তু ছাৰ একো কিন্তু পৰন্তু নাই তোমাক ছাছপেণ্ড কৰা হৈছে কি কৈ যাবি সেইবিলাক কাম কৰিছে আছেতো বন্ধু অশিক্ষিত মানুহৰ হাতত যেতিয়া পাৱাৰ আহে নহয় তেতিয়াহ'লে তেখেতলোকে এনেকুৱা কামবিলাকেই কৰে কিন্তু বন্ধু এইবিলাক কথা আমি চিন্তা কৰি লাভ নাই কাৰণ ইমান আঁচনি আছে নহয় সেই আঁচনিবিলাকৰ আমি একদম লাভ উঠাই পিনে আঁচনিবিলাকৰ লগতে আমি আমাৰ জীৱনটো ধুনীয়াকৈ পাৰ কৰি যাব পাৰিম আজি গ'ল দেখোন নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ বাৰু ঠিক আছে ৰমেন তই এফালে আছোন মোৰ নামটো ৰমেন নহয় পিনে খগেন হ'ব লাগিছিল তেতিয়া বেছি ভাল আছিল মাজে মাজে ওলালোহেঁতেন সদায় ওলাই থাকিব নালাগে এইবিলাক কাল্পনিক কথাত মন দি লাভ নাই তোৰ নাম ৰমেন হয় আমি চবেই জানো ৰমেন ৰমেনে হৈ থাকিব লাগে ৰমেন যদি খগেন হয় নহয় তেতিয়াহ'লে ভাল নহ'ব বুজিছ তেতিয়াহ'লে তই যাচোন তই গৈ পিনে ছাৰৰ যিমানখিনি সমস্যা আছে সমাধান কৰি দে আহা বন্ধু তুমি কথাটো কি কাৰণে বুজি পোৱা নাই আমি হ'লো ছাইড কেৰেক্টাৰ তুমি হ'লা মেইন কেৰেক্টাৰ এতিয়া তোমাৰ হিৰ যোনটো দায়িত্ব সেইটো পালন কৰাগৈ যোৱা ঐ ৰমেন কি চিন্তা কৰি আছো সোনকালে গৈছে ছাৰ ইমান সৰু বেলুন এটা যেতিয়া ফুলাই দিয়ে ইমান একদম ডাঙৰ কেনেকে হৈ যায় আলটো ফালটো বিষয়বিলাক ছাৰে বিচাৰি বিচাৰি উলিয়াই দিয়ে একদম মোৰ চোৰ গৰম কৰি দিয়ে কি হল ৰমেন কি চিন্তা কৰি আছো পাইবি পাইবি ক চেষ্টা অসাধ্য একো নাই নহয় নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো কাৰণে কাৰণ এই বিষয়টো প্ৰত্যেকজন মানুহ সৰু হওক বা ডাঙৰ হওক নিজৰ জীৱনত কিনি আনিছে বা এই বিষয়টোৰ লগত আপোনাৰ খেলিছে বা এই বিষয়টো সদায় নিজৰ লগত লৈ ফুৰে ইতিমধ্যে আপোনালোকে বিষয়টো গম পাইছে বিষয়টো হৈছে বেলুন কিন্তু ভুল কথাটো হৈছে ইমান সৰু বেলুন এটা যেতিয়া মুখত লৈ পিনে ফুলাই দিয়ে মানে ফুকি দিয়ে ফুকি দিয়াৰ লগে লগে ইমান ডাঙৰ কেনেকৈ হৈ যায় ইয়াৰ ৰহস্যটোৰ বিষয়ে জানিবলৈ হ'লে আমি নিউটনৰ সেইখন কিতাপ খুলি চাব লাগিব যোনখন কিতাপৰ ভিতৰত নিউটনে বেলুনৰ বিষয়ে সবিশেষ লিখিছিল আৰু নিউটনে যেতিয়া বেলুনটো আৱিষ্কাৰ কৰিছিল তাত কি কি তথ্য ভৰাইছিল কি কি বস্তু ভৰাইছিল সেইবিলাক বস্তু ভৰাই দিয়াৰ লগে লগে বেলুনৰ লগত কি কি হৈছিল সেই সকলোবিলাক বস্তু আপোনালোকে গম পাব লাগিব আপোনালোক সকলোৱেতো ইতিমধ্যে গম পাইছে কি বেলুন যোনটো আছে নহয় সেইটো নিউটনে আৱিষ্কাৰ কৰিছিল এতিয়া নিউটনে যেতিয়া বেলুনটো আৱিষ্কাৰ কৰিছিল নহয় বেলুনৰ ভিতৰত আপোনাৰ বেলেগ ধৰণৰ বস্তু এটা ভৰাই দিছিল আৰু সেই বস্তুটোৱে হৈছে ৰাবাৰ বুজিছেনে নাই ৰাবাৰটো আপুনি যিমান বেছিকৈ টানে নহয় সিমান বেছি আপোনাৰ দীঘল হৈ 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 গৈ থাকে ঠিক তেনেকৈ বেলুনটো যেতিয়া বনাইছিল নহয় সেইটো একদম পাতলা একদম ৰাবাৰটো একদম পাতলাকৈ কাটি পিনে একদম পুৰা ধুনীয়াকৈ বনাই দিছিল যাতে তাত যেতিয়া আপুনি হাৱা ভৰাই দিব বা যিকোনো বস্তু যেতিয়া ভৰাই দিব নহয় সেইটো তাৰ যোনটো চাইজ নহয় সেই চাইজটোতছে 100 গুণ বেছি ডাঙৰ হৈ যাব এই আৱিষ্কাৰটোৰ ভিতৰতো এটা ৰহস্য আছে তাৰমানে নিউটনে যেতিয়া নিজৰ আৱিষ্কাৰবিলাক কৰি আছিল নহয় তেতিয়া ঘৰৰ ভিতৰত সোমাই পিনে কৰিছিল মানে বেলেগ একো কাম নকৰে অকল আৱিষ্কাৰ কৰে আৰু খায় সেনেকৈ খাই আৱিষ্কাৰ কৰে এক্সাৰচাইজ নকৰে নকৰাৰ লগে লগে নিউটন আপোনাৰ বেলুনটোৰ নিচিনা আপোনাৰ গোল হৈ গৈছিল তাৰমানে বহুত বেছি শকত হৈ গৈছিল নিউটনৰ এনেই ওজনটো আপোনাৰ 50 কিলো আছিল কিন্তু খাই আৰু আৱিষ্কাৰ কৰে আৰু একদম পুৰা এক্সাৰচাইজ নকৰে সেইটো নকৰোঁতে নিউটনৰ একদম 150 কিলো মানে ওজন হৈ গ'ল
এতিয়া নিউটনে এটা বহুত ডাঙৰ ৰহস্য ফাদিল কৰিলে আৰু সেই ৰহস্যটো হৈছে মানুহ হওক বা যিয়েই নহওক যেতিয়া এটা জেগাত বহি পিনে অকল খায়েই থাকে তাৰমানে নিজে এটা জেগাত বহিলে বহি পিনে বেলেগ একো কৰ্ম নকৰি অকল খায়েই থাকে তেতিয়া কি হয় কি সেই কৰ্ম নকৰাৰ কাৰণে বাকীবিলাক যোনবিলাক অংগবিলাক থাকে সেই অংগবিলাক আপোনাৰ কাম নকৰা হৈ যায় আৰু আপোনাৰ যোনটো পেটটো থাকে নহয় পেটটো আপোনাৰ বহল হৈ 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 গৈ থাকে মানে ভূটো আপোনাৰ ডাঙৰ হৈ যায় আৰু ডাঙৰ হৈ যোৱাৰ লগে লগে মানুহটো আপোনাৰ হাতীৰ নিচিনা আপোনাৰ একদম পূৰা একদম গোল মোল হৈ যায় ঠিক তেনেকৈ বেলুনটো যোনটো আছে নহয় তাৰ বেলেগ একো কৰ্মই নাই একো কাৰ্যকলাপ নাই বেলুনটো অকল বনোৱা হৈছে ফুলাবলৈ কাৰণে কাৰণ বেলুনটো চক আপুনি বেলুনটো একদম সৰুকৈ আপোনাৰ বনাই দিলে থৈ দিলে একো কাম কৰা নাই তাৰপিছত যেতিয়া কিনি আনে মানুহে তাত হাৱা ভৰাই হয় নাই তাৰমানে এটা বস্তু ভৰাই দিয়ে ভৰাই দিয়াৰ লগে লগে বেলেগ আপোনাৰ কৰ্ম চৰ্ম একো কৰা নহয় সেইটো কাৰণে তাৰ যোনটো ভূটো আছে নহয় ভূটো আপোনাৰ ফুলি যায় ফুলি পিনে একদম বহুত ডাঙৰ হৈ যায় গতিকে ৰাইজ আমাৰ ভিডিঅ' যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নেপাহৰিব আৰু ইমানখিনি কথা কৈয়ে আৰু নিউটন মহাগুৰুৰ নাম লৈ আজি মোৰ যোনটো ৰচনা আছে ইমানতে সামৰণি মাৰিছোঁ আউৱা হৰি আউৱা ৰাম তহঁতি ঘৰলৈ যাও নহ'লে তহঁতৰ কথাখিনি শুনি শুনি মই বেলেগ যদি একো কৰ্ম নকৰোঁ নহয় ময়ো সেই বেলুনটোৰ নিচিনাই ফুলি যাম যা যা তহঁতৰ ক্লাছ আজি ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব এতিয়া নিজৰ ঘৰা ঘৰি যা Ha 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 ha!